Hi friends, welcome to my channel. মই সন্ধিয়া মোৰ চেনেলত আপোনালোকক আকৌবাৰ স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে আছে। আজি মই আপোনালোকৰ আগত এটা মোৰ হেয়াৰ কেয়াৰ ৰেমেডি লৈ আহিছোঁ। ইনষ্টেণ্ট হেয়াৰ চিৰাম এটা মই আপোনালোকৰ আগত প্ৰস্তুত কৰি দেখুৱাম। তো বহুত সহজভাৱে উপলব্ধ কেইটামান বস্তুৰে তো আহক বেছি পলম নকৰি ভিডিঅ'টো আপোনালোকে আগলৈ চাই ৰেমেডিটো দেখুৱাৰ আগতে ফাৰ্ষ্টতে মই ঘৰৰ সন্মুখডোখৰ দেখাই লওঁ। এইটো এটা উইং চাৰ্ম হয়, মই ওম উইং চাৰ্ম এটা ফ্ৰণ্টত ৰাখিছোঁ। আজি বতৰটো বহুতেই ভাল মোৰ কাৰণে, মই এনেকুৱা ধৰণৰ বতৰ বহুতেই ভাল পাওঁ। তো এয়া সন্মুখত চাওক, আমাৰ সন্মুখডোখৰ মই আপোনালোকক দেখাইছোঁ। তো বৰষুণ দি আছে, বতৰটো ঠাণ্ডা, বৰ বেছি গৰম নাই। তো পৰিৱেশটো আপোনালোকে চাই জনাব কেনেকুৱা পালে। যদি আপোনালোকক মোক হোম টুৰ ভিডিঅ' লাগে কাইণ্ডলি মোক জনাব, মই হোম টুৰ ভিডিঅ' এটা আপোনালোকৰ আগলৈ দাঙি ধৰিম মোৰ গোটেই ঘৰৰ চাৰাউণ্ডিংটো লৈ। মই আজি তিনিটা বস্তুৰে এই হেয়াৰ চিৰামটো বনাম। মই এনেই সততে লিবনিম ব্যৱহাৰ কৰোঁ, কিন্তু মই এনেকুৱা ঘৰুৱা হেয়াৰ চিৰামো মই বনাই পিনে চুলিত মই ব্যৱহাৰ কৰোঁ। ই বহুতেই ভাল হয় চুলিৰ কাৰণে, চুলি লেন্থৰ কাৰণে, যাৰ চুলি বহুতেই ফ্ৰিজি হয়, যাৰ বহুত ড্ৰাই হয়, এই হেয়াৰ চিৰামটো আপোনালোকে ঘৰতে প্ৰস্তুত কৰি ষ্ট'ৰ কৰি থ'ব পাৰে আৰু চুলিত ডেইলি বেচিছত ইউজ কৰিব পাৰে। সঁচাই আপোনালোকৰ চুলিখিনি নিমজ, দীঘল আৰু মানে ভালদৰে মজবুত হৈ উঠিব। ইয়াতে মই ব্যৱহাৰ কৰিছোঁ ইয়াত গ্ৰীণ টি, তিনিটা মই এনেকৈ গ্ৰীণ টি বেগ মই ব্যৱহাৰ কৰিছোঁ। এইদৰে মই গৰম পানীত ইয়াতে ডিপ কৰি থৈছিলোঁ, ইয়াৰ অলৰেডি গ্ৰীণ টি ৰসকণ ওলাই গৈছে। ভিটামিন ই কেপচুল মই ব্যৱহাৰ কৰিম, ইয়াৰ ভিটামিন ই কেপচুলৰ অইলটো মই ব্যৱহাৰ কৰিম। ইয়াতে মই দুটা বা তিনিটা ভিটামিন ই টেবলেট মই কেপচুল ব্যৱহাৰ কৰিম। আৰু এনেকুৱা ৰ এল'ভেৰা আপোনালোকে ল'ব পাৰে। যদি আপোনালোকৰ ওচৰত ৰ এল'ভেৰা নাথাকে, তেন্তে আপোনালোকে যিবোৰ বজাৰত সহজে পাব পৰা পেকেটিং এল'ভেৰা জেল থাকে, আপোনালোকে সেই এল'ভেৰা জেল ব্যৱহাৰ কৰিব পাৰে। তো আহক মই এই ৰেমেডিটো কেনেদৰে বনালোঁ সেই পদ্ধতিটো আপোনালোকে আগলৈকে চাই লওক। এইদৰে এল'ভেৰা ডালৰ পৰা মই এইদৰে জেলখিনি উলিয়াই ল'লোঁ। ইয়াতে কিছুমান এল'ভেৰাৰ ডালৰ আগো আপোনালোকে দেখিছে, এইখিনি মই আঁতৰাই ল'ম। এতিয়া মই ইয়াতে গ্ৰীণ টিখিনিৰ লগত মিলোৱাৰ আগতে মই ইয়াতে ভিটামিন ই কেপচুল তিনিটা মই ব্যৱহাৰ কৰিম। এইদৰে এল'ভেৰা ডালৰ পৰা মই এইদৰে জেলখিনি উলিয়াই ল'লোঁ। ইয়াতে কিছুমান এল'ভেৰাৰ ডালৰ আগো আপোনালোকে দেখিছে, এইখিনি মই আঁতৰাই ল'ম। এতিয়া মই ইয়াতে গ্ৰীণ টিখিনিৰ লগত মিলোৱাৰ আগতে মই ইয়াতে ভিটামিন ই কেপচুল তিনিটা মই ব্যৱহাৰ কৰিম। এইদৰে মই ভিটামিন ই কেপচুলটো অকণমান ফুটা কৰি অইলখিনি স্কুইজ কৰি মই উলিয়াই দিছোঁ। এইদৰে মই গোটেইকেইটা কেপচুল ব্যৱহাৰ কৰি ল'ম। এই মিশ্ৰণখিনি মই ভালদৰে ফেটি ল'ম, যাতে অইলখিনি, ভিটামিন ই অইলখিনি আপোনাৰ ইয়াৰ লগত এল'ভেৰা জেলৰ লগত ভালদৰে মিশ্ৰণটো ভালদৰে মিহলি হৈ যায়। এতিয়া ভালদৰে মিশ্ৰণটো ভিটামিন ই অইলখিনি এই এল'ভেৰা জেলৰ লগত মিহলোৱাৰ পাছত এই মিশ্ৰণখিনি মই গ্ৰীণ টি মিশ্ৰণখিনিত দি দিম। আপোনালোকে ইয়াতো নেমু ব্যৱহাৰ কৰিব পাৰে, নেমু ৰস সেইটো অপশ্যনেল হয়। যাৰ স্কাল্প আপোনালোকৰ বহুত অইলি হয়, অভিৰ প্ৰব্লেম আছে, আপোনালোকে নেমু ব্যৱহাৰ কৰিব পাৰে। নেমু ৰস সেইটো অপশ্যনেল হয়, মই নেমু ৰস ব্যৱহাৰ কৰা নাই, আপোনালোকে ইয়াতে দি ল'ব পাৰে। আৰু গোটেই মিশ্ৰণখিনি ভালদৰে 2 বা 3 মিনিট এইদৰে ঘূলি থাকিব, যাতে গোটেই মিশ্ৰণখিনি মিহলি হৈ যায়। এই মিশ্ৰণখিনি এতিয়া ৰেডি হৈ গ'ল। ৰেডি হৈ যোৱাৰ পাছত মই এতিয়া এই মিশ্ৰণখিনি ধুনীয়াকৈ এটা বটলত মই ষ্ট'ৰ কৰি থ'ম। আপোনালোকে নিয়াৰ আবাউট 15 বা 20 দিনলৈকে এই মিশ্ৰণখিনি ষ্ট'ৰ কৰি থ'ব পাৰে। আৰু চুলিত আপোনালোকে ৰেগুলাৰ বেচিছত যদি আপোনালোকে ব্যৱহাৰ কৰে মিশ্ৰণটো, আপোনালোকে বহুতেই ভাল ৰিজাল্ট পাব। তো আপোনালোকে দেখিলে কিমান সহজে আমি এটা হেয়াৰ চিৰাম ঘৰতে ব্যৱহাৰ কৰিব পাৰোঁ। এইটো আপোনালোকে হেয়াৰ চিৰাম, হেয়াৰ টোনৰ যি নাম দিব বিচাৰে আপোনালোকে দিব পাৰে। মই এইদৰে এনেকুৱা ঘৰুৱা পদ্ধতিত বনোৱা হেয়াৰ ৰেমেডি বহুতেই মই ব্যৱহাৰ কৰোঁ মোৰ চুলিৰ কাৰণে। তো এতিয়া মই এটা কাঁচৰ বটলত এইদৰে মই ষ্ট'ৰ কৰি ল'লোঁ। এইটো চাবলৈ চচৰ বটলহেন লাগিছে, একচুৱেলি এইটো চচৰ বটলে হয়, মোৰ ওচৰত বেলেগ বটল নাছিলে। মোৰ মানে কচমেটিকৰ টেমাবোৰ সেই ফালে মই পেলাই পেলাই দিওঁ। তো সেইটো কাৰণে মই তেনেকৈ ৰাখি থ'বলৈ নহ'লে, তো মই এতিয়া আপোনালোকৰ আগত মই এপ্লাই কৰি দেখাম। এইখিনি মোৰ চুলি মই শ্বেম্পু কৰিছিলোঁ। যিখিনি মোৰ ৰেগুলাৰ ভিউৱাৰ হয় তেওঁলোকে চাগে মোৰ চুলিৰ লেংথটো চাই পিনে ভাবিছে চাগে এই চুলি কাটিলে। একচুৱেলি হয় মই চুলি কাটিলোঁ, বহুতখিনি দীঘল হৈছিলে। তো অকণমান হাজবেণ্ডে ইনচিষ্ট কৰাৰ কাৰণে চুলিখিনি অকণমান কাটিলোঁ।
এতিয়া মই আপোনালোকক এপ্লাই কৰি দেখাম আপোনালোকে এইদৰে তিনি চাৰি ড্ৰপমান হাতৰ তলুৱাত লৈ আপোনালোকে হেয়াৰ ছিৰাম ব্যৱহাৰ কৰিব জানি ধুনীয়াকৈ আধা ভিজা আধা শুকান চুলিত আপোনালোকে এইদৰে লাহে লাহে এপ্লাই কৰি ল'ব যদি আপোনালোকে স্প্রে বটল ব্যৱহাৰ কৰিব পাৰে সেইটো বহুতই ভাল কাৰণ আপোনালোকে তেতিয়া ৰেগুলাৰ বেসিছত সেইটো ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনালোকৰ যদি স্প্রে বটল আপোনালোকে ব্যৱহাৰ কৰাৰ সুবিধাটো আপোনালোকৰ ওচৰত নাথাকে তে আপোনালোকে এনেধৰণৰ যিকোনো বটলত ষ্টোৰ কৰি 15 বা 20 দিনলৈ আপোনালোকে থ'ব পাৰে থৈ পিনে আপোনালোকে চুলিত ভালদৰে এইদৰে এপ্লাই কৰি ল'ব পাৰে মই এইদৰে আপোনালোকে চাওক ভিজা চুলিখিনিত মোৰ এইদৰে মই এই ছিৰামটো মই এপ্লাই কৰি লৈছোঁ আপোনালোকে চাইছে মই এতিয়ালৈকে মই ভিজা চুলি মই আগৰ দুটা তিনিটা মই হেয়াৰ ৰেমিডি ভিডিঅ'টো মই কৈছোঁ যে মই তিতা চুলি কেতিয়াও খনি নলগাওঁ কাৰণ তেতিয়া মানুহৰ চুলি সৰা সম্ভাৱনাটো বেছি থাকে তথাপিও মই এনেকৈ চুলিখিনি ৰাখি থওঁ প্ৰায়ে ভিজাই থকা চুলিত মই ছিৰাম ব্যৱহাৰ কৰোঁ ছিৰাম ব্যৱহাৰ কৰি পিনে মই এইদৰে চুলিখিনি এয়াৰ ড্ৰাই হ'বলৈ দিওঁ মই কোনো ধৰণৰ ড্ৰায়াৰ আৰ্টিফিচিয়েল ড্ৰায়াৰ মই ব্যৱহাৰ নকৰোঁ তো আপোনালোকৰ কাৰণে এইটো মই এটা টিপছ দি থওঁ আপোনালোকৰ যদি হেয়াৰ ফল প্ৰব্লেম আছে হেয়াৰ ফল হয় কিন্তু আপোনালোকে হেয়াৰ ফল কণ্ট্ৰলৰ ওপৰত কাম কৰাৰ আগতে হেয়াৰ গ্ৰ'থৰ ওপৰত সদায় কাম কৰিব লাগে মই এটা দুটা ভিডিঅ'ত মই আগতে দি থৈছোঁ মোৰ হেয়াৰ ৰেমেডি ভিডিঅ' বাৰু আপোনালোকে সদায় চুলি যেতিয়া ধুব বহুতৰ এইটো অভ্যাস আছে যে চুলি ভিজা চুলি মানে কম কৰি পিনে খোপা বান্ধে বা টাই কৰে সেই অভ্যাসটো আপোনালোকে পৰাপক্ষত যদি আপোনালোকৰ ক'তো ওলাই যাব লগা আৰ্জেণ্টলি নাথাকে পৰাপক্ষত সেইটো আপোনালোকে স্থগিত কৰিব ভিজা চুলিত কেতিয়াও ফণী ব্যৱহাৰ নকৰিব পাৰিলে এনেকুৱা ধৰণৰ ছিৰাম আৰ্টিফিচিয়েল ছিৰাম হওক হোম মেড ছিৰাম হওক যিটো আপোনালোকৰ সুবিধামতে আপোনালোকে ধুনীয়াকৈ তিতেই থকা চুলিকোছাত একেবাৰে আগৰ পৰা গুৰিলৈকে এইদৰে আঙুলিয়ে আপোনালোকে ফণিয়াই পিনে যি অকণমান সৰা চুলি থাকে সেইখিনি আপোনালোকে বাহিৰ কৰি ল'ব আৰু এয়াৰ ড্ৰাই হ'বলৈ দিব যদি বহুত আৰ্জেঞ্চি থাকে তেন্তে আপোনালোকে আৰ্টিফিচিয়েল ড্ৰায়াৰ ব্যৱহাৰ কৰিব পাৰে কিন্তু পৰাপক্ষত চুলি হ'লে এয়াৰ ড্ৰাই হ'বলৈ দিব বাৰু আজিৰ কাৰণে মোৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আশা কৰোঁ মোৰ ৰেমেডিটো আপোনালোকৰ কাৰণে বহুতেই হেল্পফুল হ'ল যদি হেল্পফুল হ'ল ভিডিঅ'টো এটা লাইক কৰি দিব আপোনালোকৰ লাইকছ মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় যদি নতুনকৈ আপোনালোকে মোৰ চেনেলটো চাই আছে মোৰ ভিডিঅ'টো চাই আছে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষৰ বেল আইকনটো প্ৰেছ কৰি দিব আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যনটো আপোনালোকে পাবলৈ তো আজিলৈকে আহোঁ ভালদৰে থাকিব কুশলে থাকিব ষ্টে চেফ ষ্টে হেল্ডি বাই টেক কেয়াৰ